নমস্কাৰ ডিজিটেল আছাম ভৈনৱ চেনেলটো এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম। আৰু আজি এই ভিডিঅ'ত আপোনালোকৰ কাৰণে লৈ আনিছোঁ এখন আঁচনিৰ বিষয়ে, যিটো আপোনালোকে জনাটো যথেষ্ট প্ৰয়োজনীয়। যদি আপোনাৰ জনধন একাউণ্ট আছে তেতিয়াহ'লে এই আঁচনিখনে আপোনালোকক যথেষ্ট লাভান্বিত কৰিব। লগতে আপোনাৰ যদি জনধন একাউণ্ট নাই তেতিয়াও আপোনালোকে একাউণ্টটো খুলি এই আঁচনিখনৰ লাভসমূহ ল'ব পাৰিব। গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, যথেষ্ট এটা ইনফৰ্মেটিভ ভিডিঅ' হ'ব। যদি আপোনাৰ জনধন একাউণ্ট আছে তেন্তে আপোনাৰ বাবে এটা ভাল খবৰ, আপুনিও যদি এই চৰকাৰী একাউণ্ট খোলে তেতিয়া প্ৰতি মাহে 3000 টকাৰ সুবিধা হ'ব। মানে আপুনি যদি জনধন একাউণ্ট খোলে তেতিয়া আপুনি 3000 টকাৰ সুবিধা হ'ব। কেনেকৈ 3000 টকাৰ সুবিধাটো পাব সেইটো বিষয়ে আজি এই ভিডিঅ'টোত আলোচনা কৰিম। এই ভিডিঅ'টোত আপোনাৰ এনেকুৱা এখন আঁচনিৰ বিষয়ে ক'বলৈ লৈছোঁ যাৰ আওতাত চৰকাৰে জনধন একাউণ্টধাৰীসকলক প্ৰতি মাহে 3000 টকাকৈ প্ৰেৰণ কৰে। এই চৰকাৰী আঁচনিখনৰ নাম হৈছে আপোনাৰ প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন যোজনা। এই আঁচনিৰ আওতাত প্ৰাপ্ত থকা পেঞ্চন আকাৰে প্ৰদান কৰা হয়। জনধন একাউণ্ট হোল্ডাৰসকলে এই আঁচনিৰ সুবিধা হ'ব। বছৰত পাব আপুনি 37,000 টকা। 18 বছৰ বা 40 বছৰৰ যিকোনো লোকে কেন্দ্ৰীয় চৰকাৰৰ মানধন আঁচনিৰ অংশ হ'ব পাৰে। এই ক্ষেত্ৰত 60 বছৰ হ'লেই এই আঁচনিৰ টকা আপোনাৰ একাউণ্টলৈ প্ৰেৰণ কৰা হ'ব। মানে এই যোনখন আঁচনি হৈছে, আঁচনিখনৰ নাম হৈছে আপোনাৰ প্ৰধানমন্ত্ৰী শ্ৰমযোগী যোজনা। যিখন আঁচনিত আপোনাৰ বয়স যদি 18 বা 40 বছৰ বয়স হয় তেতিয়াহ'লে আপোনাৰ এই আঁচনিখনত আপুনি অংশগ্ৰহণ কৰিব পাৰে। লগতে আপোনালোকে 60 বছৰ বয়সৰ পিছত আপোনালোকে এই আঁচনিখনৰ পৰা আপোনাৰ একাউণ্টত 3000 টকাকৈ মাহিলী দিয়া হ'ব। এই আঁচনিৰ আওতাত বছৰি আপোনাৰ 37,000 টকা স্থানান্তৰ কৰা হয়। কোনসকল লোকে এই সুবিধা হ'ব ইয়াত কৈ দিয়া হৈছে। অসংগঠিত ক্ষেত্ৰত কৰ্মৰত ব্যক্তিসকলে এই আঁচনিৰ সুবিধা হ'ব। ৰাস্তাৰ বিক্ৰেতা, মিড ডে মিল শ্ৰমিক, হেড লোডাৰ, ইটা ভাটাৰ শ্ৰমিক, মুচি পৰিচাৰক, ধুবি, ৰিক্সা চালক, ভূমিহীন শ্ৰমিকসকলে এই আঁচনিৰ সুবিধা লাভ কৰে। মনত ৰাখিব, আপোনাৰ মাহিলী প্ৰায় 15,000 টকাৰ কম হ'লেও এই আঁচনি আপুনি সুবিধা পাব। মানে আপুনি যদি অসংগঠিত ক্ষেত্ৰত কাম কৰে, ধৰি লওক আপুনি চৰকাৰী চাকৰি যদি নাই, আপোনাৰ EPF একাউণ্ট নাই, তেতিয়াহ'লে আপুনি আঁচনিখনত এপ্লাই কৰিব পাৰে। আৰু আপোনাৰ যদি মাহিলী যিটো আয় সেইটো 15,000 টকাৰ তলত হয় তেতিয়াহ'লে আপুনি আঁচনিখনৰ কাৰণে এপ্লাই কৰিব পাৰে। কি কি নথি পত্ৰ লাগিব ইয়াত কৈ দিয়া হৈছে। এই আঁচনিৰ সুবিধা ল'বলৈ আপোনাৰ আধাৰ কাৰ্ড থাকিব লাগিব। ইয়াৰ উপৰি আপোনাৰ জনধন একাউণ্ট থকাটো প্ৰয়োজন। আপোনাৰ ছেভিংছ একাউণ্টৰ বিৱৰণো জমা দিব লাগিব। গতিকে জনধন একাউণ্ট খোলাটো ইমান কঠিন কাম নহয়। আপুনি আপোনাৰ যিকোনো এটা ব্ৰাঞ্চত গৈ মেলি আপুনি জনধন একাউণ্ট খোলাব পাৰে, নহ'লে আপোনাৰ ওচৰৰ CSP চেণ্টাৰত আপোনালোকে গৈ একাউণ্টটো খোলাবগৈ পাৰে। কিমান প্ৰিমিয়াম দিব লাগিব কৈ থোৱা আছে। আপোনাৰ এই আঁচনিৰ আওতাত বিভিন্ন বয়স অনুসৰি প্ৰতি মাহে 55-200 টকা প্ৰিমিয়াম জমা দিব লাগিব। আপুনি যদি 18 বছৰ বয়সত এই আঁচনি যোগ দিয়ে তেন্তে আপুনি প্ৰতি মাহে 55 টকাকৈ দিব লাগিব। 30 বছৰ বয়সীয়ালসকলে 100 টকা আৰু 40 বছৰীয়াসকলে 200 টকাকৈ মাহিলী দিব লাগিব। এই আঁচনিত ৰেজিষ্টাৰ কৰিবলৈ আপোনাৰ ছেভিংছ বেংক একাউণ্ট বা জনধন একাউণ্টৰ IFSC কোডৰ প্ৰয়োজন হ'ব। ইয়াৰ উপৰি আপোনাৰ আধাৰ কাৰ্ড আৰু এটা বৈধ মোবাইল নম্বৰ থাকিব লাগিব। গতিকে আপোনালোকে এইসমূহ ডকুমেণ্টছ থাকিব লাগিব। লগতে আপোনালোকে মানে তাত এটা প্ৰিমিয়াম দিব লাগিব। যেনেকৈ আপুনি ধৰি লওক LIC খোলে বা যিকোনো ধৰণৰ আপুনি কিবা এটা স্কিম এটাত আপুনি পইচা জমা কৰে, যিটো আপোনাৰ এটা সময়ত আপোনাৰ পইচাটো ওলাই আহিব, তেনেকুৱা ধৰণৰ হয় মানে বস্তুটো। আৰু আপুনি যদি চৰকাৰী চাকৰি নকৰে, এনেকুৱা এটা কাম কৰে যিটো আপোনাৰ মানে ভৱিষ্যতত মানে আপোনাৰ কোনো ধৰণৰ সুবিধা নাই, তেনেকুৱা যদি আপুনি কাম কৰে, তেনেকুৱা কাম কৰিলে আপোনালোকে এই আঁচনিত এটা সৰু এমাউণ্ট দি মেলি আপোনালোকে 60 বছৰ বয়সৰ পিছত আপোনালোকে 3000 টকাকৈ এটা মাহিলী পেঞ্চন লাভ কৰি থাকিব। যদি আপোনালোকে এই আঁচনিখনত এপ্লাই কৰে আৰু এপ্লাই কৰাৰ পিছত ধৰি লওক আপুনি চৰকাৰী আঁচনি পালে বা চৰকাৰী যদি আপুনি চাকৰি পালে বা কিবা পালে তেতিয়া আপুনি আঁচনিখনৰ পৰা ওলাইও দিব পাৰে। তাৰ ওপৰতো সম্পূৰ্ণ এটা মই ডিটেইলছ ভিডিঅ' বনাই থোৱা আছে। গতিকে আপুনি আমাৰ চেনেলত যদি বিচাৰে সেই ভিডিঅ'টো পাই যাব আৰু মই ডেছক্ৰিপশ্যনতো সেই ভিডিঅ'ৰ লিংক দি দিম। গতিকে আপোনালোকে সেই ভিডিঅ'টোকে চাবগৈ পাৰিব। গতিকে আপোনালোকে গম পালে এতিয়া আঁচনিখনত কেনেকৈ আপুনি কি কৰিব লাগিব আৰু আপোনাৰ বয়স 18-40 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব। তাতকৈ তলৰ বা তাতকৈ ওপৰৰ লোকে এপ্লাই কৰিব নোৱাৰে। লগতে আপোনাৰ বয়স হ'ব লাগিব লগতে আপোনাৰ যিটো মাহিলী আছে সেইটো 15,000 টকাৰ তলত হ'ব লাগিব। আৰু আপুনি অসংগঠিত ক্ষেত্ৰত কৰ্মৰত ব্যক্তি হ'ব লাগিব। মিড ডে মিল শ্ৰমিক হ'লেও হ'ব, ৰাস্তা বিক্ৰেতা, হেড লোডাৰ, ইটা ভাটাৰ শ্ৰমিক, মুচি পৰিচাৰক, ধুবি, ৰিক্সা চালক, ভূমিহীন শ্ৰমিক বা আপুনি যিয়ে হয় আপুনি এপ্লাই কৰিব পাৰিব। গতিকে আপুনি যদি এপ্লাই কৰিব বিচাৰে নিশ্চয় এপ্লাই কৰিব পাৰি আঁচনিখনৰ কাৰণে। প্ৰথমে আপুনি এটা জনধন একাউণ্ট খুলি ল'ব। গতিকে আপোনাৰ যদি এই ভিডিঅ'টো চাই ভাল লাগিছিলে ভিডিঅ' লাইক কৰিব, কিবা সুধিব লাগিছিলে তুমি কমেণ্ট বক্সত সুধিব পাৰে। আৰু ইয়াৰ বিষয়ে সবিশেষ যদি জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে নিশ্চয় গৈ প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন যোজনা স্কিম বুলি যদি ইউটিউবত মাৰে তেতিয়াহ'লে আৰু বহুত ভিডিঅ' পাই যাব, ডিটেইলছকে ভিডিঅ' পাই যাব। কাৰণ এই আঁচনিখনত আপুনি অনলাইনো এপ্লাই কৰিব পাৰে। গতিকে আপুনি সম্পূৰ্ণ ডিটেইলছ ৱাইজ এই ভিডিঅ'টোৰ বিষয়ে জাষ্ট আনিবলৈ হ'লে আপুনি ইউটিউবত আৰু ভিডিঅ' পাই যাব নাই বা গুগলত ছাৰ্চ কৰিলে আপোনাৰ স্কিমখনৰ সম্পূৰ্ণ ডিটেইলছ আপোনালোকে পাই যাব। গতিকে আপোনালোকক মই যিহেতু ভিডিঅ'টো ক'লোঁ 18 বছৰ বা 40 বছৰ বয়সৰ ভিতৰত, আপোনাৰ যদি বয়স 18 বছৰ হয় তেতিয়াহ'লে আপুনি 55 টকাকৈ দিব লাগিব। তাৰপৰা আপোনাৰ ইয়াত 30 বছৰটো ক'লোঁ, কিন্তু আপোনাৰ যদি ধৰি লওক 20 বছৰ হ'ল, 21 বছৰ হ'ল, তেনেকৈ প্ৰত্যেকৰে আপোনাৰ বেলেগ বেলেগ থাকে। কিন্তু আপোনাৰ যিটো
মেক্সিমাম এমাউণ্ট সেইটো 200 টকা, ঠিক আছে? গতিকে মিনিমাম এমাউণ্ট 55 টকা আৰু মেক্সিমাম আপোনাৰ 200 টকা, কিন্তু 200 টকাটো 40 বছৰ বয়সৰ ব্যক্তিসকলৰ কাৰণে, তাতকৈ তলসকলৰ কাৰণে কম। তেনেকৈ 55 টকাটো হৈছে 18 বছৰ বয়সৰ ব্যক্তিসকলৰ কাৰণে, তাতকৈ ওপৰৰ যিসকল ব্যক্তি আছে তেওঁলোকৰ অলপ বেছি, ঠিক আছে? গতিকে আপোনালোকে ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, লগতে আঁচনিখন বাৰু আপুনি এপ্লাই কৰি থৈছে নেকি নিশ্চয় সেইটো আপুনি কমেণ্ট বক্সত জনাব। লগতে আপোনাৰ নতুন ভিডিঅ' আহিলে ধন্যবাদ।